বিধানসভার বাজেট অধিবেশন দিনিয়া অধিবেশন দাখিল করব প্রায় বারো বিধায়ক বাজেট অধিবেশন লোহাজক বিরোধী বার ফেব্রুয়ারীত বিত্তমন্ত্রী অজন্তা নেউগে দাখিল করব দু হাজার চব্বিশ পঁচিশ বিতীয় বর্ষর বাজেট আজি আস্থা ভোটের সম্মুখীন হব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্রী চাম্পাই সোরেন আস্থা ভোট জয় হবলৈ চাম্পাই সোরে প্রয়োজন হব একচল্লিশ বিধায়কর সমর্থন নিশা রাজি পালেহি হর্স ট্রেডিংয়ের আশঙ্কা হায়দৰাবাদৰ হোটেলত এম জেএমএম বিধায়ক দুহেজাৰ বাইছ বৰ্ষৰ এ পি এছ চি উত্তীৰ্ণ পষষ্ঠি এ পি এছ প্ৰাৰ্থীলৈ গৃহ বিভাগৰ বিশেষ নিৰ্দেশনা নথিৰ পুনৰ নিৰীক্ষণৰ বাবে আজি জনতা ভৱনত হাজিৰ হ'বলৈ নিৰ্দেশ গৃহ বিভাগত জমা কৰিব লাগিব সকলো প্ৰমাণ পত্ৰ গুৱাহাটীলৈ অনা হ'ল প্ৰবঞ্চন মানৱ চলিহা দিছপুৰ আৰক্ষীৰ জিম্মাত আছে মানৱ চলিহা শনিবাৰে আলিপুৰ দুৱাৰত এখন হোটেলত আত্মগোপন কৰি থকাৰ অৱস্থাত গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে আজি আদালতত হাজিৰ কৰোৱাৰ সম্ভাৱনা উত্তরাখণ্ড রূপে প্রণয়নের দিকে ইউনিফর্ম সিভিল কোড ইউসি প্রতিবেদনক অনুমোদন জানায় বিশেষ অধিবেশনের আহ্বান উত্তরাখণ্ড সরকারের ইউসি বিৰুদ্ধে উত্তরাখণ্ডত হয়েছে প্রতিবাদ

প্রত্যাক্রমণ হয়েছে দুই ফোডের মাজত ভয়ঙ্কর মারপিট আহত হয়েছে প্রায় বিশ জনক লোক আহত সকলের মাজত আছে কেবাগ মহিলাও এটা পরিয়ালর ভূমি দখল কেন্দ্র করে রণক্ষেত্রত পৰিণত হৈ পড়ল বরখলার বুড়ি বাইল অঞ্চল যুক্ত অনুসরী উচ্ছেদিত লোকে দখল করেছিল প্রয়াত আব্দুল জব্বর আৰু আব্দুল রেজাক বর ভূঁয়ার ভূমি উল্লেখযোগ্য যে দুহাজার তেইশ সনের সতেরো সাতাইশ সেপ্টেম্বর কাছার প্রশাসনে বুড়ি বাইল প্রায় পনেরটি পরিয়ালক উচ্ছেদ করে প্রকৃত গাড়ি সেই মাতি সেই ভূমি চমজাই তার পিছতে প্রকৃত মালিকের সমজিও লজর মাতি নিজের ভূমি কিন্তু প্রশাসনে উচ্ছেদ করা এটা পরিয়াল লোকে পুনের চলালে তার ভূমি দখলের চেষ্টা ইয়াকে ইয় করে এই দুইটা ফৈদর মানার রদ হাতে হাতে লাঠি রয়ে আক্রমণ করার পিছতে অধিক উত্তপ্ত হয়ে পড়ে গোটাই বিশজনক লোক আঘাতপ্রাপ্ত হয়েছে হাতে হাতে জাকি যুগ সকল ওলাই ইয়াত থাকা মহিলাও আঘাতপ্রাপ্ত হয়েছে পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন পোনপটীয়াকৈ আপোনালোকক লৈ গৈছে বিধানসভালৈ জাপি দিবৰ কাৰণে এক কোটি নব্বৈ লাখ হিন্দু বাংলাদেশীৰ বোজা জাপি দিবৰ কাৰণে তেওঁলোকে চক্ৰান্ত ৰচনা কৰিছে আজি যদি কা বলবৎ হয় লগে লগে পোন্ধৰৰ পৰা বিশ লাখ হিন্দু বাংলাদেশী বিদেশী নাগৰিকে অসমত নাগৰিকত্ব পাব আৰু বাংলাদেশৰ পৰা এক কোটি সত্তৰ লাখ নাগৰিক আহিবৰ কাৰণে এটা সুযোগ সৃষ্টি হ'ব তাৰমানে তেওঁলোকে বিদেশী সমস্যা সমাধান কৰিম বুলি ক'লে কিন্তু বৰং আমি দেখিলোঁ যে বাস্তৱতে তেওঁলোকে আমাৰ ওপৰত বিদেশীৰ বোজা জাপি দিবলৈ চেষ্টা কৰি দ্বিতীয়টো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে যে অসমক বানমুক্ত কৰা দুই নম্বৰ তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে যে তেওঁলোকে অসমক বানমুক্ত কৰিব কিন্তু অসমক তেওঁলোকে বানমুক্ত কৰিলেনে নাই তেওঁলোকে বানমুক্ত কৰাৰ পৰিৱৰ্তে এতিয়া বিভিন্ন ধৰণৰ কথা কৈ থাকে বৰং আমি দেখিলোঁ যে অসমক অধিক বানপানীৰ সৃষ্টি কৰিবৰ কাৰণে এটাৰ পাছত আনটো বৃহৎ নদী বান্ধৰ বোজা অসমৰ ওপৰত জাপি দিছে উত্তৰ পূৰ্বাঞ্চলৰ ওপৰত জাপি দিছে গতিকে বিজেপি চৰকাৰেটো লেকচাৰ মাৰি একো লাভ নাই তেওঁলোকে যিমান প্ৰতিশ্ৰুতি দিছিলে প্ৰত্যেকটো প্ৰতিশ্ৰুতিৰে তেওঁলোকে বিপৰীতে কাম কৰিছে এটা প্ৰতিশ্ৰুতিও তেওঁলোকে ৰক্ষা কৰা নাই তেওঁলোকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিম বুলি কৈছিলে ছমাহৰ ভিতৰত ছয়জাতি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিলে নে নাই ছয় জাতিৰ জনগোষ্ঠীকৰণ কৰা আমি দেখিবলৈ নাপালোঁ আৰু তৃতীয় বস্তুটো চতুৰ্থ বস্তুটো হ'ল যে বিজেপি চৰকাৰে চৰকাৰ থকাৰ দিনত আপোনালোকে সকলোৱে জানে যে অসম বিশেষ অসমে বিশেষ ৰাজ্যৰ মৰ্যাদা লাভ কৰিছিলে স্পেচিয়েল কেটেগৰী ষ্টেটাছ আছিলে অসমৰ আৰু নৰেন্দ্ৰ মোদী শাসনলৈ আহিয়ে লগে লগে অসমৰ পৰা বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি লৈ গ'ল গতিকে অসমে বিজেপিৰ পৰা পালে কি বিজেপিৰ পৰাতো অসমে একো নাপালে কাঢ়ি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ফটা লেকচাৰ মাৰিছে কিন্তু অসমে পালে কি বিশেষ ৰাজ্যৰ মৰ্যাদা অসমৰ পৰা কাঢ়ি লৈ গ'ল বিদেশী খেদিম বুলি কৈ বিদেশীৰ বোজা জাপি দিবৰ কাৰণে কা নামৰ এখন আইন আমাৰ ওপৰত জাপি দিলে বানপানী সমস্যাৰ সমাধান কৰিম বুলি এতিয়ালৈকে বানপানী সমস্যাৰ সমাধানৰ প্ৰাথমিক কামবিলাকো এতিয়ালৈকে কৰা নাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিম বুলি কৈ এতিয়ালৈকে ছয় জাতিৰ জনজাতিকৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই কৰিলে কি তেতিয়াহ'লে আমিতো দেখা নাই আৰে আগতে বগীবোলৰ খুটা দহটা হৈ আছিলে আৰু দুটা খুটা বনাই লৈ সেইখন উদ্বোধন কৰি দিলে উদ্বোধন কৰি সেইখন বিজেপিয়ে বনালে বিজেপিয়ে বনালে বিজেপিয়ে বনালে বুলি হাল্লা কৰি দিলে হা ভূপেন হাজৰিকাই সেইটো আগতেই চেংচন হৈ থকা সেইটো এখন নিৰ্মাণ হৈ থকা সেইটো এখন সেইখনৰ খুটা কেইটামান বনাই দি তাৰপিছত বাহ বাহ ল'লে তাৰ বাহিৰে বিজেপিৰ কেন্দ্ৰীয় চৰকাৰখনৰ অসমৰ প্ৰতি অৱদান কি নৰেন্দ্ৰ মোদী ডাঙৰীয়া যে ইয়াক গগন ফালি চিঞৰি যে তেওঁ গেৰাণ্টিৰ কথা ক'বলৈ আহিছিলে তেওঁৰ প্ৰথম গেৰাণ্টিটো অসমৰ প্ৰতি কি আছিলে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি কি আছিলে যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলক বিদেশী মুক্ত কৰা এতিয়া তেওঁ গেৰাণ্টি আছিলে নে নাই সেই গেৰাণ্টি পূৰণ কৰিবৰ কাৰণে তেওঁ কি ব্যৱস্থা ল'লে নে ওলটাই তেওঁ অসমৰ ওপৰত এক কোটি নব্বৈ লাখ হিন্দু বাংলাদেশী বিদেশী নাগৰিকৰ বোজা জাপি দিবৰ কাৰণে ষড়যন্ত্ৰ ৰচনা কৰিছিল গতিকে বিজেপি চৰকাৰৰ সকলো প্ৰতিশ্ৰুতি যে ভুৱা সেই প্ৰতিশ্ৰুতি যে ভুৱা আৰু কা যে আমি কোনোপধ্যে অসমৰ মানুহে নামানো এই কথাটো স্পষ্ট কৰি দিছোঁ কা বলবৎলৈ পুনৰ ব্যাপক সংগ্ৰাম গঢ়ি তোলা হ'ব আৰু অসমীয়া জাতিয়ে ব্যাপক ৰূপত প্ৰতিবাদ গঢ়ি তুলিব এই কথা যে স্পষ্ট কৰি দিব আমি খুজিছোঁ ধন্যবাদ সেইটোৱে কৈছোঁ দুহেজাৰ চৈধ্য চনত মোদীৰ প্ৰথম গেৰাণ্টিটো আছিলে অসমক বিদেশী মুক্ত কৰা ষোল্ল মে' তাৰিখৰ পৰা বিদেশীয়ে বাংলাদেশীয়ে তালি টোপোলা বান্ধি পেলাব লাগিব এইটোৱে আছিলে মোদীৰ আটাইতকৈ ডাঙৰ গেৰাণ্টি অসমৰ প্ৰতি একজন বিদেশীও এতিয়ালৈকে মোদীৰ দিনত এতিয়ালৈকে খেদিব পৰা নাই একজন বিদেশীও খেদিব পৰা নাই এজন বিদেশীক খেদিবৰ কাৰণেও মোদীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে তেওঁ গেৰাণ্টি পালন কৰিবৰ কাৰণে কোনো ব্যৱস্থা নকৰিলে ওলোটাই তেওঁ থাৰ্টি ছিক্স ডিগ্ৰী ত্ৰিশ ষাঠি ডিগ্ৰী থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰী তেওঁ উলোটা খৰ মাৰি দিলে আৰু মাৰি দি বিদেশী অসমৰ ওপৰত জাপি দিবৰ কাৰণে কা নামৰ এখন আইন আনিলে অবৈধ আইন অসাংবিধানিক আইন ভাৰত বিৰোধী আইন এখন আনিলে বিদেশীক ভাৰতত নাগৰিকত্ব দিবৰ কাৰণে গতিকে মোদীৰ গেৰাণ্টিৰ যে কোনো ভেলু নাই কোনো মূল্য নাই কোনো অৰ্থ নাই এই কথাটোৱে স্পষ্ট কৰি দিয়ে চব এটা কথা স্পষ্ট যে বিজেপি চৰকাৰে অসমলৈ কোনো স্থায়ী শান্তি অনা নাই এটা দীৰ্ঘদিয়া পৰিক্ৰমাৰ মাজেদি অসমত থকা উগ্ৰপন্থী সংগঠনবিলাক কিছুদিনৰ কাৰণে এতিয়া দুৰ্বল হৈ পৰিছে এইটো এটা সাময়িক ঘটনা কিছুদিনৰ কাৰণে দুৰ্বল হৈ পৰিছে কাৰণ উগ্ৰপন্থাক এতিয়া অসমৰ মানুহে ছাপৰ্ট নকৰা হৈ গ'ল সন্তাসবাদী কাৰ্যকলাপক অসমৰ মানুহে ছাপৰ্ট নকৰা হৈ গ'ল এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া গোটেই ভাৰতবৰ্ষ গোটেই পৃথিৱীত এই ঘটনা এটা পৰ্যায়ত ঘটিছে তাত মোদীয়ে বাহ বাহ ল'বৰ কাৰণে কোনো ধৰণৰ কোনো কাৰণ আমি দেখি পোৱা নাই মোদীয়ে এই বাজেট অধিৱেশনৰ আজি প্ৰথমে মাননীয় ৰাজ্যপাল ডাঙৰীয়াৰ বক্তৃতা আছে সেই বক্তৃতাৰ ভিতৰত বিগত দিনৰ বা আগন্তুক দিনৰ চৰকাৰখনে সৰ্বসাধাৰণ ৰাইজৰ কথা কি ভাবিছে সেই কথাখিনি প্ৰতিপত্তিত হোৱা কথা আমি পজিটিভলি সেই চৰকাৰখনক গঠনমূলক কামসমূহ আমি সমৰ্থন কৰিম আৰু যিবিলাক ৰাইজৰ স্বাৰ্থৰ বিপৰীতে গৈছে আমি গণতান্ত্ৰিকভাৱে সেই কথাবিলাক আমি সংসদীয় গণতন্ত্ৰ মানি আমি তীব্ৰ বিৰোধিতা কৰিম আৰু চৰকাৰৰ দৃষ্টিগোচৰ কৰিম যাতে অসমৰ সৰ্বসাধাৰণ ৰাইজৰ যিখিনি অসুবিধা সেইখিনি অসুবিধা দূৰ কৰাৰ ক্ষেত্ৰত চৰকাৰে মনোনিৱেশ কৰে কাৰণ বিগত দিনত দেখা গৈছিল যে চৰকাৰে সাধাৰণ মানুহৰ ওপৰত কৰ জাপি দিছে বিভিন্ন ধৰণেৰে মানুহক অশান্তি হৈছে অন্যায় কৰিছে আৰু সেই অন্যায়বিলাক দূৰ কৰাৰ কাৰণে আমি উপযুক্তভাৱে এই বিধানসভাৰ মজিয়াত নিয়ম নীতি মানি আমি গোটেই কথাখিনি উত্থাপন কৰিম আমি ষ্ট্ৰং অপজিশ্যন পাৰ্টি হিচাপে আমি গোটেই কথাখিনি উপস্থাপন কৰিম গোটেই কথাখিনি চৰকাৰৰ সৰ্বসাধাৰণ ৰাইজৰ প্ৰতি কি মনোভাৱ সেইটোৱে প্ৰতিফলিত হয় বিগত বৰ্ষত ৰাজ্যপালে ভাষণ দিয়া সম্পূৰ্ণৰূপে তেওঁলোকে বা ভাষণ দিয়াৰ সুযোগ পাইছিলে এইবাৰ যদি যিধৰণৰ তেওঁলোকে বক্তৃতাত উল্লেখ কৰে সেই বক্তৃতা যদি আমি কোনো আমি কোনো প্ৰি মাইন লৈ অহা নাই যদি সেই বিগত দিনৰ কথাবিলাক তাত ৰিফ্লেক্ট হয় তেতিয়াহ'লে ঠিকভাৱে যদি ৰিফ্লেক্ট নহয় তেতিয়াহ'লে গণতান্ত্ৰিক শাসন ব্যৱস্থাত আমি যিখিনি কৰিবলগীয়া আছে আমি সেইখিনি কৰিম কাঞ্চন যদি বাগান লৰি যায় এইটোৰ ওপৰত যদি আপোনালোকে আগতীয়াকৈ যদি এইটো উলিয়ালেহেঁতেন ৰাইজৰ টকাৰে যে এনেকৈ নিৰ্বাচনী কাম কাজ কৰিবলৈ ঘূৰি ফুৰিছে ইলেকশ্যন কেম্পেইন কৰিবলৈ গৈছে যদি ষাঠি দিনৰ ভিতৰত এইটো যদি আপোনালোকে তথ্যখিনি উলিয়ালেহেঁতেন আৰু এইটো যদি ৰাজহুৱা হ'লহেঁতেন আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ওচৰত যদি কমপ্লেইন কৰিলেহেঁতেন তেতিয়াহ'লেতো আটাইকেইটা নিৰ্বাচন যিকেইটাত হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ টকাৰে এনেকৈ কেম্পেইন কৰিবলৈ গৈছে আটাইকেইটা নিৰ্বাচনে কেঞ্চেল হৈ গ'লহেঁতেন গতিকে এইটো মই স্বাগতম জনাইছোঁ ক্ৰছকাৰেণ্টত যে তেওঁলোকে সাহসাৰীৰ সৈতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হেলিকপ্টাৰ কেলেংকাৰী চাৰ্টাৰ্ড ফ্লাইট কেলেংকাৰী এই কেলেংকাৰী প্ৰকাশ কৰিবলৈ সাহস কৰিছে মই আপোনালোকক কংগ্ৰেছুলেশ্যন জনাইছোঁ আৰু আশা কৰিছোঁ অসমৰ সকলো সংবাদ মাধ্যমে এই বিষয়টোক লৈ সৰব হ'ব ধন্যবাদ আৰু এই মুহূৰ্তত আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ বিপুল বৰ্মন দেখা গৈছে দুজনৰ আমি ভাইছো ইতিমধ্যে শুনিলোঁ দুগৰাকী বিধায়কৰ অখিল গগৈ বা ৰকিবুল হুছেইনৰ তেওঁলোকো যেন ক'ৰবাত বাট এট অধিৱেশন তেওঁলোকো যেন ক'ৰবাত সাজু হৈছে চৰকাৰৰ হলঠেকত পেলাবলৈ বিভিন্ন ইছ্যুত হয় আজিৰে পৰা যিহেতু পঞ্চদশ অসম বিধানসভাৰ এই বাজেট অধিৱেশন আৰম্ভ হ'ব আজি দুহেজাৰ চৌব্বিছ চনৰ বাজেট অধিৱেশন গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে চিহ্নিত হৈছে আৰু কিছু সময় পিছত আৰম্ভ হ'ব অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটেৰিয়াই তেখেতক অভিবাদন জনাবলৈ এইধৰণে সাজু কৰিছে আৰু আজি আমি কেমেৰা পাৰ্চন অঞ্জন আৰু মই আমি অসম বিধানসভাৰ নতুন ভৱনত উপস্থিত আছোঁ আৰু আমি প্ৰধান বিৰোধী দল কংগ্ৰেছে তেওঁলোকে ন্যায় বিচাৰি তেওঁলোকে প্লে কাৰ্ড লৈ আহিছে বুলি আমি জানিব পাৰিছোঁ আৰু ইতিমধ্যে আজি আটাইকেইজন সদস্যই অসম বিধানসভাৰ আজি ইয়াত উপস্থিত থাকিব আৰু দুখনকৈ বিধায়ক আজি ইয়াত আজি লেডাউন কৰিব আৰু লগতে তেখেতসকলে আজি কুৱেশ্যন আৱাৰ আছে প্ৰথমতে বা সেই এঘণ্টা আজি কুৱেশ্যন আৱাৰৰ পিছত অন্যান্য বিষয়ে আলোচনা হ'ব গতিকে ইয়াত অসম বিধানসভাৰ অধ্যক্ষ তেখেতো আহিছে বিচয় দৈমাৰীৰ আৰু লগতে উপাধ্যক্ষ ডাক্তৰ নোমল মমিন আৰু আমি দেখিছোঁ যে সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ইয়াত পিযু হাজৰিকা তেখেতো আহিছে আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তেখেতে ইতিমধ্যে প্ৰৱেশ কৰিছে আৰু অখিল গগৈ টাইভটো আমি দেখুৱালোঁ গতিকে আজি বিধানসভাৰ এই যিহেতু পাঁচ তাৰিখৰ পৰা আজিৰ পৰা আঠাইছটা আঠাইছ ফেব্ৰুৱাৰীলৈকে চলিব তেইছটা দিন আৰু ইয়াত আজি প্ৰথমটো দিন আৰু প্ৰথমটো দিনত ইয়াত কৈছোঁ দুখনকৈ বিধেয়ক ইয়াত আজি উপস্থাপন কৰা হ'ব আৰু লগতে সমান্তৰালকৈ যিহেতু এঘণ্টীয়া চাৰে নটা বজাৰ পৰা চাৰে দহটা বজালৈকে আপোনাৰ এঘণ্টা বিভিন্ন বিধায়কৰ যিবোৰ প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰ দিব আৰু তাত ছাপ্লিমেণ্ট কুৱেশ্যনো কৰিব পাৰিব গতিকে যিখিনি থাকিব সবিশেষ আমাৰ দৰ্শক আমি জনাই থাকিম কিন্তু আমি পোনপটীয়া সম্প্ৰচাৰত আমি

নিশ্চিতভাৱে এইটো দুৰ্ভাগ্যজনক আমাৰ দৰে এখন ৰাজ্য যিখন ৰাজ্যৰ ঋণ ওপৰত চলি আছোঁ অহাকালি আকৌ এহেজাৰ কোটি টকাৰ ঋণ ল'ব বুলি আমি শুনিছোঁ এতিয়া ডেৰ লাখ কোটি টকাৰ ঋণ পাৰ হৈ গৈছে তেনে এখন ৰাজ্যত অস্থিৰীতি বিজাৰৰ কথা কয় এইখন মুখ্যমন্ত্ৰীয়ে কয় এইখন চৰকাৰেও কয় কিন্তু অকল তেওঁৰ ভ্ৰমণৰ ক্ষেত্ৰতে বিমান ব্যৱহাৰতে যেতিয়া পঞ্চল্লিছ কোটি টকা দুটা বছৰত ওলাই গুচি গৈছে আর সেই নিয়ম মানা বলে আমি ভাবা নাই কারণ নিয়ম ভঙ্গ করিয়ে কেয়বা দলীয় কামতো হেলিকপ্টার ব্যবহার হয়েছে চার্টার বিমান ব্যবহার হয়েছে আর সেইবিল বিল আজি গভর্নমেন্টে দিবলগা হয়েছে এইটাই একটা দুর্ভাগ্যজনক কথা আমি তীব্র বিরোধিতা করছো আর মুখ্যমন্ত্রী এই ধরনের অপব্যয় করা বন্ধ করা দরকার র্যখতে ইন্ডিয়া এলায়েন্স ভঙ্গ হওয়ার প্রশ্ন নাই নিশ্চিতভাৱে ৰাজ্যিক পৰ্যায়ত কিছু দলৰ লগত বিৰোধ আছে সেই বিৰোধবিলাক লৈয়ো আলোচনা বিলোচনা চলি আছে ইণ্ডিয়া এলায়েঞ্চ ভংগ কৰি দিয়াৰ প্ৰশ্ন তথাপি আমাৰ অসমততো সেই প্ৰশ্ন অহাই নাই অসমত কোনো ধৰণৰ বিৰোধ আমাৰ মাজত নাই আমি একেলগে খেলিম ইলেকশ্যন খেলিম বহু বিবাহ বহু বিবাহক লৈ যদি আইন আহে কেনেধৰণে চাওঁ বহু বিবাহৰ স্বাভাৱিকতে বহু বিবাহক কোনো সমৰ্থন নকৰে বহু বহু বিবাহ সম্পৰ্কত আমাৰ এটা নিজস্ব দৃষ্টিভংগীও আছে কিন্তু আইনখন কেনেকৈ আহে এটা নিৰ্দিষ্ট জনগোষ্ঠীক লক্ষ্য কৰি যদি বহু বিবাহৰ আইন আহে তেতিয়াহ'লেতো আমাৰ আপত্তি থাকিব এছ চাছ বহু বিবাহ কোনো আদরি নজনায় বহু বিবাহের বিরুদ্ধে মানুষ মনোরঞ্জন তালুকদার আর বিধায়কৰ মন্তব্য দেখা গেছে সুচার হয়ে পড়া দেখা গেছে প্রধানমন্ত্রীর ভাষণক লো কিছু মন্তব্য বিপুল বর্মন আমার সহ সংযুক্ত হয়ে আছে বিপুল আপনি জনাব জানাবনে যে বিধেয় বছর ধরে বিজেপি সরকার চলিয়েছে আটটা বছরে বাজেট দাখিল করে ডর ডাঙৰ কথা কয় কিন্তু বাজেটের প্রায় সেভেন্টি নকৰে নক আমি আশা করছি দেশের জনতার হকে যে এইবাৰ বাজেট ৰাইজৰ কাৰণে হওক ৰাজ্যখনৰ মংগলৰ কাৰণে হওক তাৰে আশা কৰি আছোঁ বাৰ তাৰিখে বাজেট দাখিল কৰিব পৰৱৰ্তী কথাবোৰ মোক ক'ম দিয়ে ৰাজ্য আৰু ৰাজ্যখনৰ জনতাৰ বিভিন্ন ইছ্যু এই ৰাজ্য চৰকাৰখনে যোৱা আঠটা বছৰে পালন কৰিব পৰা নাই যোৱাকালি মোদী ডাঙৰীয়াই আহি বহুত গেৰাণ্টি দি গ'ল ইয়াৰ আগতেও মোদী ডাঙৰীয়া আৰু বিজেপিয়ে বহু গেৰাণ্টি দিছে কিন্তু গেৰাণ্টি কোনো তেওঁলোকক সফল কৰিব পৰা নাই সকলো গেৰাণ্টি গেৰাণ্টি হৈ আছে গতিকে এইবাৰ বিধানসভাত ৰাজ্যখনৰ জন জনতাৰ যিখিনি জ্বলন্ত ইছ্যু সকল শ্রেণীর মানুষের কল্যাণের কারণে মঙ্গলের কারণে আমি বিরোধী বিভিন্ন দাবি উত্থাপন পৰা আর সরকারেরপরাখার কারণে যাতে জনতার ৰাজ্য সরকারে কাম করে তার দাবি জানান কিন্তু নির্বাচন আছে লোকসভার লোকসভা নির্বাচন আহিব যাব ৰাজ্যখনৰ যিকোনো শাসক পক্ষই কেবল নির্বাচনমুখী কাম নালাগে নির্বাচনমুখী কাম করলে হাবংকি উন্নতি নয় আর দেশের ৰাজ্যখনৰ জনতার কষ্ট হয় গতিকে বিজেপিয়ে আমি জানো যে বিগত দিনসমূহত দেখি আহিছোঁ তেওঁলোকে সদায় নিৰ্বাচনমুখী কামবোৰ কৰে কিন্তু দীৰ্ঘমিধি কোনো আঁচনি তেওঁলোকে গ্ৰহণ নকৰে যি আঁচনিৰ জৰিয়তে ৰাজ্যখনৰ জনতাৰ বা ৰাজ্যখনৰ লাভান্বিত হয় বিত্তমন্ত্ৰীয়ে কৈছে যে এশ টকা আয় হয় বিত্তমন্ত্ৰী ডাঙৰীয়াই তিনি বছৰ তিনি বছৰ কাল কাৰ্যকাল সম্পূৰ্ণ কৰিব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আগতে বিত্তমন্ত্ৰী আছিল গতিকে তেওঁলোকে কথাৰ ফুলজাৰীহে মাৰিছে সদায় কথাত দেখিছোঁ কামত একো দেখা নাই বাজেটৰ পৃষ্ঠাত দেখিছোঁ কিন্তু মাটিত একো কাম হোৱা নাই আৰু সেয়া ইতিমধ্যে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ উদ্দেন ছিকদাৰৰ তেওঁ এটা অভিযোগ আনিছে কঁঠাল ফুলজাৰীৰ কথা কৈছে বাজেটত কি থাকিব লাগে আৰু কেনেকৈ পূৰণ কৰিব লাগে সেই বিষয়ত চৰকাৰৰ বিৰুদ্ধে সুচাৰ হৈ পৰা দেখা গৈছে বিপুল বৰ্মন আমাৰ সৈতে সংযুক্ত হৈ আছে আপুনি থাকিব আমাৰ সৈতে আমি পৰৱৰ্তী সময়ছোৱাত আপোনালৈ কিছু প্ৰশ্ন লৈ আহি আছোঁ এটা চবু বাণিজ্যিক বিৰতি এটাৰ সময় হৈছে বিৰতি এটা ল'ম আৰু বিৰতিৰ পিছতে অব্যাহত ৰাখিম আমি পোনপটীয়া সম্প্ৰচাৰ গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আজিৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন চৈধ্যদিনীয়া অধিৱেশন দাখিল কৰা হ'ব প্ৰায় বাৰখনকৈ বিধেয়ক আৰু ইয়াৰ ভিতৰত গুৰুত্বপূৰ্ণ বিধেয়ক কেইবাখনো আছে পৰ্যটন বিভাগৰ শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ বিধেয়ক আছে বাকী সংশোধনী বিধেয়কেই আছে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন সংযুক্ত হৈ আছে আমাৰ সৈতে বিপুল বৰ্মন দেখা গৈছে যে বিৰোধী এফালে বিৰোধী সভা বা বিধানসভাত সোমোৱাৰ আগতেই যথেষ্ট সুচাৰ হৈ আছে বা চৰকাৰৰ বিৰুদ্ধে শক্তিশালী তেওঁলোকৰ এটা মন্তব্য দেখা গৈছে বিধেয়ক আনহাতে বিধেয়কৰ বাজেট অধিৱেশন কেইবাখনো বিধেয়ক দাখিল কৰা হ'ব বাজেটক লৈ কি আশা গীতাচে অসমৰ ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া ডাঙৰীয়া তেখেত আহি উপস্থিত হৈছে অসম বিধানসভাৰ ভৱনৰ সন্মুখত আৰু এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অসম বিধানসভাৰ অধ্যক্ষ বিশ্বয়দৈমাৰী আৰু সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী পিজাযোগে তেখেতলৈ আদৰি আনিছে এয়া তেখেতক গাৰ্ড অৱ অনাৰ দিব এতিয়া অসম আৰক্ষীৰ জোৱানসকলে তাৰপিছত তেখেতে তেখেতৰ ভৱনত যি ভাষণ ৰাজ্যপালে তেখেতৰ ভাষণ ৰাখিব যোৱা বছৰৰ যিখিনি সফলতাৰ খতিয়ান সেইখিনি তেখেতে দাঙি ধৰিব বা তেখেতে তেখেতৰ ভাষণ ৰাখিব তাৰ ওপৰত ডিবেট হ'ব কিন্তু আমি এই মুহূৰ্তত জনাইছোঁ যে অসমৰ মুখ্যমন্ত্ৰী আদৰি আনিলে আৰু দেখিছে আমাৰ কেমেৰা পাৰ্চন অঞ্জনে দেখুৱাই আছে পোনপটীয়া সম্প্ৰচাৰত যে অসমৰ ৰাজ্যপাল গোলাপ চন্দ কাটাৰিয়াক অভিবাদন গ্ৰহণ কৰিছে গাৰ্ড অৱ অনাৰ দিছে আৰু এয়া অসম আৰক্ষীৰ জোৱানসকলে পোনপটীয়া সম্প্ৰচাৰত আমি নিউজ এইটিন অসম নৰ্থ ইষ্ট এই মুহূৰ্তত দেখুৱাই আছোঁ বিপুল বৰ্মন কৰে এই মুহূৰ্তত আমি দেখিলোঁ যে অসমৰ ৰাজ্যপাল গোলাপ চান কাটেৰিয়া তেখেতে এই নতুন ভৱনত প্ৰথমবাৰৰ বাবে তেখেতে ভাষণ ৰাখিব আৰু তেখেতক গাৰ্ড অৱ অনাৰ দিলে অসম আৰক্ষীৰ জোৱানসকলে আৰু এতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে আদৰি লৈ গৈছে ভিতৰত তেখেতে প্ৰৱেশ কৰিছে ৰাজ্যপাল আৰু লগত মুখ্যমন্ত্ৰী লগত অসম বিধানসভাৰ অধ্যক্ষ আৰু ঠিক তেনেধৰণে সংসদীয় পৰিক্ৰমা মন্ত্ৰী পিজয় হাজৰিকে তেখেতসকলে ভিতৰত প্ৰৱেশ কৰিছে গতিকে চাৰে ন বজাৰ লগে লগে আৰু মাত্ৰ সাত মিনিট পিছত অসম বিধানসভাৰ যি বাজেট অধিৱেশন এই পঞ্চদশ অসম বিধানসভাৰ বাজেট অধিৱেশনৰ ৰাজ্যপালৰ ভাষণ আৰম্ভ হ'ব গতিকে আজি প্ৰথম দিনটোত প্ৰথম দিনটোত আজি ৰাজ্যপালৰ ভাষণৰ ওপৰত আলোচনা হ'ব আৰু তাৰপিছতে অহা কাইলৈৰ পৰা যিবা কুৱেশ্যন আৱাৰৰ কথা কৈছোঁ সেইখিনি অহাকালিৰ পৰা আৰম্ভ হ'ব আৰু আজিৰ পৰা আজি পাঁচ তাৰিখ আজি প্ৰথমটো দিন আৰু আঠাইছ তাৰিখে আঠাইছ ফেব্ৰুৱাৰীত এই বাজেট অধিৱেশন সামৰণি পৰিব বাৰ তাৰিখে বিত্তমন্ত্ৰী অজন্তা নেওগে তেখেতে বাজেট দাখিল কৰিব আৰু আজি আপুনি কৈছে যে বাজেট দাখিলৰ পূৰ্বেই যি বা আজি প্ৰথমটো দিনতে বিৰোধীয়ে তেওঁলোকে সৰব হৈছে তেওঁলোকে প্লে কাৰ্ড লৈ আহিছে ন্যায় বিচাৰিছে বা তেওঁলোকে বিভিন্ন হেলিকপ্তাৰৰ খৰচৰ পৰা আৰম্ভ কৰি বা যিধৰণে প্ৰধানমন্ত্ৰীৰ গেৰেণ্টিৰ দি গেৰেণ্টি ৰাখিব পৰা নাই

আৰু এইখিনিতে ল'ম এটা চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টিল